ধুবুরী সমষ্টিত অখিল গগৈ যান প্ৰাণ দিলে, দি পেলাই তেওঁলোকক জিকাই আনিলে আৰু লগে লগে গলপষ্টৰ ওচৰত লেংটো মাৰি দিলে। এই যে গলপষ্টৰ ওচৰত পেলাণ্টিক বক্সত যে লেং মাৰে, কংগ্ৰেছে অখিল গগৈক গলপষ্টৰ ওচৰত লেং মাৰি দিলে। মইতো আপোনাক আগতে কৈছোঁ যে চিচা ভাঙিলে কেতিয়াও জোৰা নহয়, আৰু এখন এইটো যেনেকুৱা এডিচিভ যেনেকুৱা এঠা লগালেও সি কেতিয়াও জোৰা নহয়। আৰু আপুনি কেনেকৈ তাতে গোটেইকেইজনে এজনে পূবলৈ চাই আছে, এজনে পশ্চিমে চাই আছে, কালি পাঁচটা উপনিৰ্বাচন হ'বৰ হ'ল, লগে লগে তেওঁলোকে কৈ দিলে যে আমি পাঁচটা নিৰ্বাচনত অকলে খেলিম। এই কথাবিলাকত চবেই জানে, অখিল গগৈয়ে জানে, লুইণজ্যোতি গগৈয়ে জানে যে কংগ্ৰেছৰ লগত যি মিটিৰিয়েলি এইটো ভেৰি টেম্পৰি, একদম ভেৰি টেম্পৰি। এই পানীত গ্লুকজ মিলোৱা নিচিনা কথা, দুই মিনিটৰ ভিতৰত যে গলি যায়, ইও কংগ্ৰেছৰ লগত আছে, বিজেপিক বেয়া পাবৰ কাৰণে আছে, বিজেপিক বেয়া পাবৰ কাৰণে, বিজেপিক নাশ কৰিবৰ কাৰণে কংগ্ৰেছৰ লগত মিলি আছে। কংগ্ৰেছৰ তিতা যিটো বস্তু সেইটো খোৱাৰ সহ্য কৰি আছে আজি অখিল গগৈ, সহ্য কৰি আছে লুইণজ্যোতি গগৈ, সহ্য কৰি আছে। নহ'লে একেবাৰে কেইদিনমান যোৱাৰ পাছত তপতে তপতে কংগ্ৰেছে বাৰু কৈ দিলে যে আমি এই পাঁচ নিৰ্বাচনত আমি অকলে খেলিম। কিমান দুখ লগা কথা, তাহাঁতলোকে ধৰি মেলি আনি কিমান মিটিং কৰিলে, আজি আপুনি হেৰি ধুবুৰী সমষ্টিত অখিল গগৈ যান প্ৰাণ দিলে, দি পেলাই তেওঁলোকক জিকাই আনিলে আৰু লগে লগে গলপষ্টৰ ওচৰত লেংটো মাৰি দিলে। এই যে গলপষ্টৰ ওচৰত পেলাণ্টিক বক্সত যে লেং মাৰে, কংগ্ৰেছে অখিল গগৈক গলপষ্টৰ ওচৰত লেং মাৰি দিলে, ক'লে যে আমি অকলে খেলিম। ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা ৰাজনীতিত থাকিব পাৰে বুলি মই নাভাবোঁ।